या फिर हम हवा विच ऐवें ही उड़दे फिरदे हैं यहाँ से वहाँ। मुक्तिर पूर्वे बितर्कत आमिर खान अभिनीत लाल सिंह सद्धा सामाजिक माध्यम ट्रेंडिंग बयकट लाल सिंह सद्धा মুক্তিৰ পূৰ্বে সৰ্বত্ৰে চৰ্চিত হৈও বিতৰ্কত সোমাইছে আমিৰ খান আৰু কৰিনা কাপুৰ অভিনীত বলিউড ছবি লাল সিং শ্ৰদ্ধা সুদীৰ্ঘ চাৰি বছৰৰ পিছত এঘাৰ আগষ্টত ৰূপালী পৰ্দাত মুক্তি লাভ কৰিব আমিৰ খান অভিনীত ছবিখন কিন্তু ছবিখনক লৈ কোনো উৎকণ্ঠা নাই দৰ্শকৰ মাজত বলিউডৰ পাৰফেকশ্যনিষ্ট ৰূপে খ্যাত আমিৰ খানৰ নতুন ছবিক টুইটাৰত ট্ৰেণ্ডিং বয়কট লাল সিং শ্ৰদ্ধা জনপ্ৰিয়তা হ্ৰাস পাইছে নেকি আমিৰ খানৰ কিয়া হে সব কিছনে লিখিয়া হে ওর কিউ লিখিয়া হে জো লিখিয়া হে কিয় চলচ্চিত্ৰৰ প্ৰেমিত ৰুখত পৰিল আমিৰ খান 2015 চনৰ পৰাই বিতৰ্কয়ে লগ নেৰা নাছিল পাৰফেকশ্যনিষ্ট আমিৰ খানক জনপ্ৰিয় ছবি পি কে সফলতাৰ পিছত কোনো এক অনুষ্ঠানত তেওঁ শিৱলিংগত গাখীৰ ঢলাটো অনৰ্থক বুলি কৈছিল তাৰ পৰিৱৰ্তে সেই গাখীৰ কোনো দুখীয়া মানুহক দান কৰিবলৈ কৈছিল লগতে অন্য এক অনুষ্ঠানত আমিৰ খানে তেওঁৰ পত্নীক দেশ এৰি যাব নেকি বুলি ৰাজহুৱাকৈ সুধিছিল আৰু আমিৰ খানৰ এই কথাবোৰত ক্ষোভিত হয় চলচ্চিত্ৰ প্ৰেমী ইয়াৰ উপৰি আমিৰ খানৰ জনপ্ৰিয় ছবি পি কেৰ জৰিয়তে হিন্দু ধৰ্ম দেৱ দেৱীক অপমান কৰাৰ অভিযোগ উত্থাপন হৈছিল দেশৰ প্ৰান্তে প্ৰান্তে হিন্দুত্ববাদী সংগঠনে জাঙুৰ খাই উঠিছে 180 কোটি টকাৰে নিৰ্মাণ কৰা লাল সিং শ্ৰদ্ধা ছবিখনে সফলতাৰ হোপ দেখিবনে নাই সেয়া সময়তহে লক্ষণীয় হ'ব এণ্টাৰটেইনমেণ্ট ডেস্ক ৰিপৰ্ট এনি নিউজ